কৃষক আমাৰ এটাই আবেদন যে আমাৰ এই মথৰিখন এনেকুৱা এই নেৰানেপেৰা বৰষুণ আমপানৰ যি প্ৰতিক্ৰিয়া হিচাপে যিটো বৰষুণৰ সৃষ্টি হ'ল তাৰ বাবে মথৰিৰ দুই ৰছিমান ফাঁকে ফাঁকেই এনেকুৱা ভয়াৱহ তাৰমানে গাৰাৰ সৃষ্টি হৈছে যে মথৰিটো কেতিয়াবা মানে কোন সময়ত ছিঙি যাব এইটো গেৰাণ্টি নাই আৰু ছিঙি গ'লে এনেকুৱা হৈ আছে আমাৰ মথৰিৰ দুয়ো কাষে হাজাৰ হাজাৰ বসতি এখন হায়াৰ ছেকেণ্ডেৰী স্কুল মিনি পি এইচ চি বজাৰ পকা মছজিদ দাৰুলুম মাদ্ৰাছা আৰু বসতিসমূহ আছে গোটেই ৰাইজ আমি আতংকিত হৈছোঁ তে এটাই আবেদন চৰকাৰক বিভাগীয় কৰ্তৃপক্ষক যে ইমিডিয়েট মানে এই এতিয়াৰ পৰাই এই ইয়াৰ মেৰামতিৰ কামখিনি আৰম্ভ কৰিব লাগে বুলি মোৰ আবেদন আমাৰ ৰাইজৰ ফালৰ পৰা।